নমস্কাৰ বন্ধুসকল টেক একাডেমীৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম টেক একাডেমীৰ এই ভিডিঅ'টোত আমি কিছুমান ইম্পৰ্টেন্ট গভৰ্ণমেণ্ট স্কিমছৰ বিষয়ে কথা পাতিম তাৰ মানে কিছুমান গুৰুত্বপূৰ্ণ চৰকাৰী আঁচনি এতিয়া আমি যিকোনো এক্সামিনেশ্যনৰ কথা কওঁ যেতিয়া এছএছসি ৰেলৱে বা এডিআৰই বা যিকোনো ধৰণৰ গভৰ্ণমেণ্ট জব এক্সামিনেশ্যনৰ কথা যদিহে আমি কওঁ তাতে প্ৰায়ে দেখা যায় যে এই চৰকাৰী আঁচনিবিলাকৰ বিষয়ে আমাক সুধি থাকে তো এই আঁচনিবিলাকত মনত ৰাখিবলগীয়া তিনিটা মূল কথা আছে প্ৰথম কথাটো হল যে এটো ইয়াৰ এইম কি যেটো আঁচনি আছে তাৰ মূল লক্ষ্য কি কি ধৰণৰ মানে হেল্প গভৰ্ণমেণ্টৰ ফালৰ পৰা জেনাৰেল পিপলৰ কাৰণে অফাৰ কৰে দেন সেকেন্ডলি আহিলে কোনটো মিনিষ্ট্ৰি আন্ডাৰত যিকোনো এটা চৰকাৰী আঁচনি কোনটো মিনিষ্ট্ৰি আন্ডাৰত আহে হেতু বহুত ইম্পৰ্টেন্ট এন্ড থাৰ্ডলি আহিলে the date of announcement date and year of announcement especially date বহুত বেছি খুধা দেখা না যায় কিন্তু ডেটৰ হলনি ইয়াৰটো কিন্তু প্ৰায় খুধে year of announcement is very important okay so পলম নকৰি আমি প্ৰথম স্কিমটো লৈ আহো তো প্ৰথম স্কিমটো হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা প্ৰধানমন্ত্ৰী আৱাস যোজনা বুলি যেটো কোৱা হয় এটো হৈছে প্ৰথম চৰকাৰী আঁচনি যেটো কথা আমি আজি ডিসকাস কৰিবলৈ গৈ আছো তো প্ৰথমতে আমি ইয়াৰ বিষয়ে চাই লওঁ যে কোনটো বছৰত ইয়াক লঞ্চ কৰা হৈছিল ইট ওয়াজ লঞ্চ অন 25th জুন অন 2015 মানে 2015 চনতে এই আঁচনিটো লঞ্চ কৰা হৈছিল আৰু ইয়াৰ মুখ্য উদ্দেশ্য কি আছিল যে সকলো মানুহৰ কাৰণে পকি ঘৰ প্ৰভাইড কৰা পকা ঘৰ প্ৰভাইড কৰা সকলো মানুহৰ কাৰণে হেতু ইয়াৰ মূল লক্ষ্য আছিল তো ই আহে আন্ডাৰ মিনিষ্ট্ৰি অফ হাউচিং এণ্ড আৰবান এফেয়াৰ্স সো এই প্ৰথমৰ যি তিনটা মই দিছো এইকেইটা আটাইতকৈ ইম্পৰ্টেন্ট পইণ্টস হয় সো ইয়াতে তোমাৰ মিনিষ্ট্ৰি অফ হাউচিং এণ্ড আৰবান এফেয়াৰ্সৰ আন্ডাৰত আহে দেন কিমান টকানো দিয়া হয় 1,20,000 পৰা 1,30,000 টকা লৈকে এটা ঘৰ বনাবৰ কাৰণে দিয়া হয় আৰু এই পইচাটো তিনিটা ইনষ্টলমেন্টত দিয়া হয় মানে কাম আৰম্ভ কৰা আগৰ পৰা স্টাৰ্ট কৰি কাম যি ধৰণে গ্ৰেজুৱেলি আগবাঢ়িব তাৰ ওপৰত ডিপেন্ড কৰি পিছৰ ইনষ্টলমেন্ট গিটা দিয়া হয় প্ৰথম ইনষ্টলমেন্টটো কাম আৰম্ভ কৰাৰ আগতেই দিয়ে আৰু পিছৰ গিটা ইনষ্টলমেন্ট কাম চলি থকা সময়ত দিয়া যায় এণ্ড ইয়াৰ মুখ্য যেটো লক্ষ্য আছিল যে 2022 চনলৈকে ইয়াত 2 কৰোৰটা ঘৰ বনোৱাৰ লক্ষ্য আছিল আৰু এতিয়া এই যেটো মিশন আছে বা এই যেটো স্কিম আছে এই স্কিমটো অলপ এক্সটেন্ড কৰি দিয়া হৈছে আৰু 7 বছৰৰ কাৰণে ইয়াক আগবঢ়াই দিয়া হৈছে আৰু 7 বছৰ আগবঢ়াই 2029 চনলৈকে লোৱা হৈছে আৰু তাৰ লগতে কি কৰিছে যে যেটো প্ৰথমতে যেটো মূল লক্ষ্য আছিল যে 2 কৰোৰ ঘৰৰ এই 2 কৰোৰ ঘৰৰ লগতে নেক্সট 7 বছৰৰ কাৰণে 22 পৰা 29 চনলৈকে আৰু 2 কৰোৰ ঘৰৰ এডিশনাল লক্ষ্য আগত ৰাখি লৈছে এণ্ড ইয়াৰ লগতে এটা সিমিলাৰ স্কিম আছিল যেটো ইন দা ইয়াৰ 1985 লঞ্চ কৰা হৈছিল বাই ৰাজীৱ গান্ধী ইট ওয়াজ ইন্দিৰা আৱাস যোজনা তো ইন্দিৰা আৱাস যোজনাটো একে ধৰণৰ এটা স্কিম আছিল যেটোত বিলো পভাৰ্টি লাইনৰ মানুহক ঘৰ প্ৰভাইড কৰা হৈছিল সো দ্যাট ওয়াজ ইট ফৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা নেক্সট আমি সৰকাৰি আঁচনিটোৰ বিষয়ে যদি ক'বলৈ যাওঁ ইট ইজ অটল পেনশন যোজনা তো এই অটল পেনশন যোজনাটো একেবাৰে নতুন যোজনা নহয় ই যদিও এই যোজনাটো লঞ্চ হৈছিল 2015 চনৰ 9 মেত কিন্তু এই যোজনাটো আগতেও এটা বেলেগ নামেৰে ইয়াতে अवेलेबल আছিল the name was স্বাৱলম্বন যোজনা তো স্বাৱলম্বন যোজনা বুলি ইয়াক আগৰে পৰা চলাই থকা হৈছিল কিন্তু 2015 চনত ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী জীৰ নামত এই স্কিমটো নতুনকৈ অনা হৈছিল আৰু লঞ্চ হৈছিল অন 9th মে ইন কলকাতা তো এটো কোন মিনিষ্ট্ৰি আন্ডাৰ পৰে বুলি খুদিলে আমি ক'ব লাগিব যে ইট ইজ আন্ডাৰ দা মিনিষ্ট্ৰি অফ ফাইনেন্স তো এই স্কিমটো কি হয় এই স্কিমটোৰ মূল লক্ষ্য হৈছে যিবিলাক আনঅৰ্গানাইজড ক্যাটেগৰী অফ এমপ্লয়িজ আছে বা আনঅৰ্গানাইজড ক্যাটেগৰী অফ পিপল বা ওয়াৰ্কাৰ বা এমপ্লয়ি যোনো আছে যাৰ মানে পিছলৈ কোনো আফটাৰ ৰিটায়াৰমেন্ট কোনো ধৰণৰ পেনশনৰ স্কিম নাই বা এনেকুৱা বহুত ধৰণৰ সৰু সৰু ব্যৱসায়ী যোনে সৰু সৰু ব্যৱসায় কৰি চলি আছে কিন্তু 60 বছৰৰ পাছত তেওঁলোকৰ যেতিয়া বয়স হ'ব তেওঁলোকে হয়তো সেই স্কিমটো কন্টিনিউ তেওঁলোকৰ এই স্কিমটোৰ সুবিধা লৈ নিজৰ যি মানে ব্যৱসায় আছে সেই ব্যৱসায় কন্টিনিউ নকৰাকৈও চলিব পাৰিব সো ইয়াতে কি হয় যে 18 পৰা 40 বছৰ বয়সৰ ভিতৰত তুমি যেটো নেশনাল পেনশন স্কিম যেটো এনপিএস আছে এনপিএসৰ আন্ডাৰত নিজৰ এটা একাউন্ট খুলিব লগা হয় আৰু সেই একাউন্ট খুলি কি কৰিব লাগে যে প্ৰত্যেক মাহে এটা নিৰ্ধাৰিত এমাউন্ট এটা নিৰ্ধাৰিত পইচা তুমি সেই একাউন্টত ৰাখি যাব লাগে
আৰু তাৰপিছত তুমি যেতিয়া ফৰ্ম ফিল আপ কৰা বা মানে নিজকে যেতিয়া এনৰোল কৰা সেই সময়খিনিত কি কৰা যায় যে তুমি আফটাৰ 60 ইয়াৰ্ছ তুমি মান্থলি কিমান টকাৰ পেঞ্চন পাব বিচাৰিছা এটা স্কিম তুমি চুজ কৰি ল'ব লাগে আৰু সেই স্কিমটোৰ একৰ্ডিং কেলকুলেট কৰা হয় যে কিমান টকা মান্থলি ৰাখিব লাগিব আৰু তাৰ লগতে কি কৰে তুমি এজন এনৰোল কৰা এজন মানুহে বছৰি যিমান টকা থয় তাৰ ওপৰত চৰকাৰে আৰু নিজৰ ফালৰ পৰা সেই এমাউণ্টটো যিটো এমাউণ্ট এজন মানুহে মানে জমা কৰিছে সেই জমা কৰা এমাউণ্টৰ আৰু 50% গভৰ্ণমেণ্টে নিজৰ ফালৰ পৰা বছৰি প্ৰদান কৰে সো এটোৱে আছিলে এবাউট অটল পেঞ্চন যোজনা আৰু ইয়াৰ পিছত আমি যাম আমাৰ নেক্সট স্কিমটো লৈ বা নেক্সট আঁচনিটো লৈ এই নেক্সট আঁচনিটোৰ নাম কি বেটি বচাও বেটি পঢ়াও তো এতিয়া ইয়াৰ নামটোৱে পৰাই আমি জানিব পাৰো যে ইট ইজ ৰিলেটেড টু ফিমেল এডুকেশ্যন এণ্ড ইট ৱাজ হেভিং মেইনলি টু এইমছ ইয়াৰ মূল দুটা লক্ষ্য আছিলে এই দুটা লক্ষ্য কি আছিলে যে প্ৰথম কথা হ'ল যে যেটো মানে নতুনকৈ জন্মগ্ৰহণ কৰা ল'ৰা আৰু ছোৱালীৰ যি ৰেশিও হয় সেই ৰেশিওটো ভাল কৰা বহুত কিছুমান ষ্টেটত দেখিবলৈ পোৱা যায় ভাৰতৰ যে ল'ৰাৰ তুলনাত ছোৱালীৰ সংখ্যা তেনেই কম সো সেই কাৰণে সেই যি মানে জেন্ডাৰৰ যেটো ৰেশিও হয় এই জেন্ডাৰৰ ৰেশিওটো বেটাৰ কৰিবৰ কাৰণে এটা প্ৰথম লক্ষ্য দেন সেকেন্ডলি প্ৰমোশন অফ গাৰ্ল এডুকেশ্যন মানে ছোৱালী বিলাকৰ শিক্ষাৰ ক্ষেত্ৰত অলপ আগবঢ়োৱা মানে বহুত ষ্টেটত দেখিবলৈ পোৱা যায় যে মানে ছোৱালী বিলাক স্কুললৈ পঠোৱা নহয় ছোৱালী বিলাকক আজিকালিতো বাৰু বহুতখিনি ঠিক হৈছে বাট এটা সময়ত এনেকুৱা ধৰণৰ আছিলে সো এই বস্তুবিলাক ঠিক কৰিবৰ কাৰণে এই বেটি বচাও বেটি পঢ়াও স্কিমটো আৰম্ভ কৰা হৈছিলে ইন দ্য ইয়াৰ 2015 22 জানুৱাৰী আৰু এটো যিকোনো এটা চৰকাৰী মিনিষ্ট্ৰীৰ আন্ডাৰত নহয় ইয়াতে তিনিটা মিনিষ্ট্ৰী ইনভলভ হৈ আছে Women and Child Development, Health and Family Welfare and Ministry of Education এই তিনিটা মিনিষ্ট্ৰী ইয়াৰ লগত জড়িত হৈ আছে আৰু ইয়াতে এটা ইম্পৰ্টেন্ট কথা লগতে মই এড কৰি দিছো যে ইয়াৰ ব্র্যান্ড এম্বাসেডৰ খুদিব পাৰে যে বেটি বচাও বেটি পঢ়াও ব্র্যান্ড এম্বাসেডৰ কোন হয় তো ব্র্যান্ড এম্বাসেডৰ কথা উলিলে আমি ক'ব লাগিব যে 2016 ৰ অলিম্পিক মেডেলিষ্ট সাক্ষী মালিকক এই বেটি বচাও বেটি পঢ়াও যেটো মিশন বা স্কিম আছে তাৰ ব্র্যান্ড এম্বাসেডৰ হিচাপে লোৱা হৈছে সো এআই আছিলে এবাউট বেটি বচাও বেটি পঢ়াও অভিযান বা বেটি বচাও বেটি পঢ়াও স্কিম সো নেক্সট আহিলে মুদ্ৰা যোজনা সো মুদ্ৰা যোজনাৰ যেটো MUDRA এই পাঁচটা লেটাৰৰ এটা ফুল ফৰ্ম আছে যে মাইক্ৰো ইউনিটস ডেভেলপমেন্ট এণ্ড ৰিফাইনেন্স এজেন্সি বেংক সো এটা মুদ্ৰা যোজনাটো কেতিয়া কৰা হৈছিল লঞ্চ ইন দ্য ইয়াৰ 2015 এই যেটো আঁচনি আছে ইয়াৰ মূল লক্ষ্য কি হয় যে যিবিলাক NBFCs আছে এতিয়া NBFC বুলি ক'লে কি হয় এখিনিতে অকনমান মই বুজাই দিছো বাৰু NBFC মানে হৈছে NBFC যদি ফুল ফৰ্ম খুধে NBFC মানে হৈছে নন বেংকিং ফাইনেন্স কোম্পানিজ নন বেংকিং ফাইনেন্স কোম্পানিজ এতিয়া নন বেংকিং ফাইনেন্স কোম্পানি বিলাকনো কি হয় এবিলাক এনেকুৱা কিছুমান কোম্পানিজ যোনে লোনস প্ৰভাইড কৰে বাট তেওঁলোক কোনো বেংক নহয় ঠিক আছে তেওঁলোক কোনো বেংক নহয় কিন্তু তাৰ পৰা তুমি লোন ল'ব পাৰা তো মুদ্ৰা যোজনাৰ থ্ৰু দি চৰকাৰে কি কৰে যে চৰকাৰে এই যিবিলাক NBFCs আছে যিবিলাক নন বেংকিং ফাইনেন্স কোম্পানিজ আছে তেওঁলোকক কম ইন্টাৰেষ্ট ৰেটত পইচা লোন হিচাপে দিয়ে আৰু সেই লোনটোৱে পিছত তুমি যিকোনো এটা সৰু বিজনেস স্টাৰ্ট কৰিব ললা বা সৰু এটা কিবা নতুনকৈ এটা কোম্পানী স্টাৰ্ট কৰিব ললা তেনেকুৱা বিলাকৰ কাৰণে তুমি এই মুদ্ৰা যোজনাৰ আন্ডাৰত NBFC বিলাকৰ পৰা লোন ল'ব পাৰা আৰু সেই লোনটো তেতিয়া NBFC বিলাকেও যথেষ্ট কম ৰেটতে এই লোন বিলাক প্ৰভাইড কৰে এতিয়া লোন বুলি ক'লে এতিয়া ধৰি লোৱা তাতে এমাউন্টৰ কথা আহে তো এমাউন্টৰ কথা অহাৰ লগে লগে মুদ্ৰা যোজনাটোত মেইনলি তিনটা ক্যাটাগৰী ভাগ কৰা হৈছে সেই ক্যাটাগৰী তিনটা কি আছে যে শিশু কিশোৰ তৰুণ এই তিনিটা ক্যাটাগৰী আছে আৰু এইকিটা ক্যাটাগৰীত তুমি কি কৰিব পাৰা যে according to your মানে এমাউন্ট কিমানটো এমাউন্ট তোমাক লোন হিচাপে লাগে যদিহে তোমাক 50000 টকা ভিতৰত বা 50000 টকা লৈকে লোন লাগে দেন তোমাৰ এটো শিশু যোজনাৰ আন্ডাৰত আহি যাব যদিহে তোমাক 5 লাখ रुपीज লৈকে লোন লাগে তেতিয়া হলে এটো তোমাৰ কিশোৰত আহি যাব আৰু যদিহে তোমাক 20 লাখ টকা লৈকে লোন লাগে দেন ইট উইল বি
আণ্ডাৰ দ্য তৰুণ স্কিম তো এই তৰুণ যোজনা বা তৰুণ স্কিমটোৰ আণ্ডাৰত তৰুণ কেটেগৰীটোৰ আণ্ডাৰত আহি যাব so it was the categories they are completely dependent upon the amount of money that you want to take as a loan okay so next योजना আমি যাও next योजना is प्रधान मंत्री स्वनिधि योजना तो এই स्वनिधि যেটো SVA আছে তাৰ এটা ফুল ফর্ম আছে स्ट्रीट वेंडर आत्मनिर्भर निधि योजना यार फुल फॉर्म होल प्रधानमंत्री स्ट्रीट वेंडर आत्मनिर्भर निधि योजना तो याक लॉन्च करा হৈছিলে इन द इयर 2020 আৰু ইয়াৰ মূল লক্ষ্য কি আছিল যিবিলাক আমাৰ সৰু ৰাস্তাই ঘাটে সৰু সৰু দোকান দি থকা যিবিলাক মানুহ যিবিলাক স্ট্ৰীট ভেন্ডাৰ্স যিবিলাক সৰু দোকান আছে বা কোনোবাই হয়তো সাইকেলতে কিবা এটা বা মানে বাইকত কিবা বিকিছে তো তেনেকুৱা ধৰণৰ সৰু স্ট্ৰীট ভেন্ডাৰ্স বিলাকৰ কাৰণে বহুত কম ইন্টারেস্টত লোনস প্রোভাইড করে উইদাউট এনি কোলেটারেল হ্যাঁ এটা কোলেটারেল মানে কি যেতিয়া তুমি ব্যাংক এটাৰ পৰা লোন লবলৈ যোৱা তাতে তুমি কিবা নহয় কিবা এটা বস্তু বন্ধক হিচাপে থব লগা হয় ন যে যদিহে মই পইচাটো পে কৰিব নোৱাৰো দেন ইউ ক্যান টেক দিস থিং ফ্রম মি রাইট বাট ইয়াতে কি কৰা হৈছিল সৰকাৰৰ ফালৰ পৰা এই লোনখিনি দিয়া গৈছিল আৰু এই লোনৰ কাৰণে কোনো ধৰণৰ বন্ধকৰ কাৰণে বস্তু দিব নালাগিছিল এতিয়া যিকোনো এটা তোমাৰ যদি এটা সৰকাৰি বা ভাল যদি তোমাৰ earning source আছে if you are doing a job where you are getting paid monthly jo tumi mahikia hisabot tumi dormoha pai asa tenekwa dhoroner eta bhal job thakile then it is fine tumi bahut samoyot collateral nidileo hoi jay but tumi horu bibokhayar karone most of the time jetia tumar usor kono government job ba tumar usor kono stable source of income na thake tetia ki kora hoy je ei loan bilak dibor karone tumi eta kiba bostu bondho kor rakhibo loga hoy etia yate কিমান টকা লৈকে দিব ফার্স্ট তোমাক 10000 रुपीस দিব যদি হে লোন তো লবলৈ প্ৰথমতে এপ্লাই কৰা হয় দেনতে ফার্স্ট এমাউন্ট তো দিয়া যাব 10000 रुपीस হা আৰু যদি হে 10000 रुपीस তো যিজন মানুহে লোন লৈছে তেখেতে যদি টাইমলি পে কৰে সময়ত যদি হে পইচাটো ঘুৰাই দিয়ে তেতিয়া হলে তেওঁ পিছলৈ 20000 টকা দিয়া যাব আৰু ইয়াতে ইন্টারেস্ট ৰেট যেটো হয় হেতু কেৱল 7% এতিয়া যিকোনো এটা বেংকত যদি আমি পার্সোনাল লোন বা যিকোনো ধৰণৰ এটা লোন লবলৈ যাও তাত মিনিমাম 10% ৰ সদায় ওপৰতেই যায় সো 12% 13% এনেকৈ থাকে লোনৰ ইন্টারেস্ট ৰেট কিন্তু এই লোনটো 7% ইন্টারেস্ট ৰেটত দিয়া হয় আৰু যদি হে টাইমলি পেমেন্ট কৰি যায় যিজন মানুহে লোন লৈছে তেওঁ যদি নিজৰ ইনষ্টলমেন্টস খিনি অল টাইম যদি দি যায় তেতিয়া হলে কি কৰা যায় এই যেটো 7% ইন্টারেস্ট আছে হেতু পিছত ডিডাক্ট কৰি দিয়ে হেতু লোৱা না যায় ঠিক আছে সো দ্যাট ওয়াজ PM স্বনিধি योजना এতিয়া আমি নেক্সট योजना ता हूं नेक्स्ट योजना तो नाम की वन नेशन वन सब्सक्रिप्शन दे व्हाट इज वन नेशन वन सब्सक्रिप्शन এটো লঞ্চ কৰা হৈছিল 2025 চনৰ 1 জানুৱাৰীত একেবাৰে এটা নতুন योजना হয় যেটো এই বছৰৰ আৰম্ভণিতে মানে 1 তাৰিখৰ দিনাখনেই লঞ্চ কৰা হৈছে সো এটো কোন মিনিষ্ট্ৰি আন্ডাৰত আহিছে মিনিষ্ট্ৰি অফ এডুকেশ্যন এটো মনত ৰাখিবা মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ আন্ডাৰত আহিছে আৰু ইয়াৰ মূল লক্ষ্য হৈছে যে wide access to scholarly research articles and journal publications etia jibilak research article hoy ba jibilak journal or publications thake he publication or mane bostu bilak student or karone accessible koribor karone ei scheme tu ona hoise etia bahut kisuman international journals thake jibilakor price o bahut beshi hoy aru amar yate kiniboloi সহজে available no hoy তো সরকাৰৰ এই আসনিটোৰ থ্ৰু দি এটা পোৰ্টেলত গৈ আমি যিকোনো ধৰণৰ এখন ইন্টাৰনেশনাল জাৰ্নেল পঢ়িব পাৰো যিকোনো ধৰণৰ ৰিসাৰ্চ আৰ্টিকলস আমি এক্সেস কৰিব পাৰো সো ইয়াৰ টোটাল ফান্ড দিয়া হৈছে 6000 crore এন্ড ইয়াৰ টাইম পিৰিয়ড তো লোৱা হৈছে ফ্ৰম 2025 টু 2027 মানে 25ৰ 1 তাৰিখৰ পৰা আৰম্ভ কৰি 27ৰ 1 তাৰিখলৈকে সো দ্যাট ওয়াজ অল এবাউট ওয়ান নেশন ওয়ান সাবস্ক্রিপশন নেক্সট স্কিম তো তাহু এটো ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট স্কিমস হয় এতিয়াৰ সময়ৰ আৰু এটো বহুত বেছি পুৰণা স্কিমও নহয় মাত্ৰ যোৱা বছৰে 2024 চনতে এই স্কিমটো লঞ্চ কৰা হৈছে এই আসনিটো লঞ্চ কৰা হৈছে এই আসনিটোক আমি ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট আসনি বুলি ক'ব লাগিব বিকজ বহুত বেছি এই বস্তুটোৰ এই আসনিটোৰ কথা বহুত বেছি পটা দেখা গৈছে বিভিন্ন ধৰণৰ প্ল্যাটফৰ্মত সো ইয়াতে ফাৰ্স্ট আহিলে লঞ্চৰ ইয়াৰ যে 15 ফেব্ৰুৱাৰী 2024 মানে just one day after the Valentine's Day, right? So it is world's largest domestic rooftop initiative.
ইটো পৃথিৱীৰ সৰ্ববৃহৎ ডমেষ্টিক ৰুফটপ মানে ঘৰৰ এনেকুৱা ঘৰৰ যেটো আমাৰ চাল থাকে ঘৰৰ যিখন আমাৰ ছদ থাকে ছদৰ ওপৰত কিবা এনেকুৱা ছদৰ ওপৰত কৰিব পৰা যিকোনো এটা ইনিচিয়েটিভ এটো ৱৰ্ল্ডৰ লাৰ্জেষ্ট হয় এণ্ড তাৰ লগতে ইয়াৰ মেইন লক্ষ্য বা মুখ্য লক্ষ্য বুলি যদি আমি কওঁ কি হয় যে ইয়াত তোমাৰ কি কৰা যায় তুমি যদিহে নিজকে এই আঁচনিটোৰ আন্ডাৰত এনৰোল কৰা তেতিয়া হলে তোমাৰ ঘৰত এটা সোলাৰ পেনেল লগোৱা যাব সোলাৰ পেনেল মানে যেটো সৌৰ শক্তিৰ পেনেল হয় এই সৌৰ শক্তিৰ এটা পেনেল লগোৱা যাব আৰু সেই পেনেলটোৱে কি কৰিব সেই পেনেলটোৱে ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিব আৰু সেই ইলেক্ট্ৰিচিটিটো তুমি তোমাৰ নিজৰ ঘৰত ইউজ কৰিব পাৰিবা তেতিয়া সেই যি আমি যি এপিডিসিএল ৰ পৰা যি কাৰেন্ট ল সেই কাৰেন্টৰ সাপ্লাই তোমাক দৰকাৰী নহয় যদিহে তোমাৰ ঘৰৰ সেই সোলাৰ পেনেলটোৱে ভাল ধৰণে ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিব পাৰে তো ইয়াৰ মূল লক্ষ্য হল aim is to provide free electricity to household by installing rooftop solar panels হা তো ইয়াৰ মূল লক্ষ্য হিচাপে কি লোৱা হৈছে যে 2027 চনৰ মাৰ্চ মাহলৈকে 1 কৰোৰটা ঘৰত এই সোলাৰ পেনেল বিলাক ইনষ্টল কৰা যাব এতিয়া সোলাৰ পেনেল ইনষ্টল কৰা যাব মানে চৰকাৰে কি সম্পূৰ্ণৰূপে সোলাৰ পেনেলটো তোমাৰ ঘৰত আহি ইনষ্টল কৰি দিব নেকি নহয় তাতে তুমি নিজে গৈ মেলি এপ্লিকেশন কৰিব লাগিব গুটেখিনি প্ৰসেস কৰাৰ পিছত তুমি যেতিয়া সোলাৰ পেনেল লগাবা তাৰ পিছত তোমাক চৰকাৰে এটা সাবসিডি দিব বিকজ ইয়াতে নিজৰ ইনভেষ্টমেন্ট ডেফিনেটলি লাগিব নিজৰ নিজে তুমি পইচা খৰচ কৰি বস্তুবোৰ কিনি মেলি অলপটো লগাব লাগিব কিন্তু তাতে চৰকাৰে কিছুমান তোমাক এটা এমাউন্ট অফ মানি তোমাক ৰিটাৰ্ন কৰি দিব তোমাৰ যদি হে ধৰি লোৱা তুমি কিমান ওয়াটৰ মানে পাৱাৰ থকা এটা সোলাৰ প্লান্ট বহাব বিচাৰা হেতুৰ ওপৰত ডিপেন্ড কৰে কিমান টকাৰ পৰা কিমান টকা লৈকে সাবসিডি দিছে সোৱা 30000 টকাৰ পৰা 78000 টকা লৈকে মানে starting from 30000 up to 78000 হা এটো কি হয় সাবসিডি হয় মানে তুমি যদিহে এই স্কিমটোৰ আন্ডাৰত নিজকে এনৰোল কৰি যদি তুমি সোলাৰ পেনেল লগোৱা তাৰ পিছত ইমানটো এমাউন্টৰ ভিতৰত তুমি এটা পইচা তোমাক চৰকাৰে ঘূৰাই দিব তোমাৰ যি খৰচ হল তাৰ পৰা এটা এমাউন্ট তুমি ঘূৰাই পাবা সো ইট ইজ ইয়াতে মিনিষ্ট্ৰিটো লিখা নহল বাট মই বেলেগকে ইনফৰ্ম কৰি দিছো এটো কোন মিনিষ্ট্ৰি আন্ডাৰত পৰে বুলি সুধিলে আমি ক'ব লাগিব মিনিষ্ট্ৰি অফ 1 সেকেন্ড Ministry of New and Renewable Energy তো যদিহে মিনিষ্ট্ৰি খুধে দেন আমি এই মিনিষ্ট্ৰিটোৰ কথা ক'ব লাগিব ইট ইজ আন্ডাৰ দা মিনিষ্ট্ৰি অফ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি তো এইখিনি আছিলে ইয়াতে আমি আজি 5-6টা স্কিমৰ বিষয়ে কথা পাতিলো তো আমি এনেকুৱা ধৰণৰ আগলৈও কন্টেন্ট প্ৰভাইড কৰি যাম আৰু নেক্সট যেটো পাৰ্ট থাকিব নেক্সট পাৰ্টত আৰু কিছুমান গভৰ্ণমেন্ট স্কিমৰ বিষয়ে আমি কথা পাতিম সো টু গেট দিস কাইন্ড অফ এডুকেশনাল কন্টেন্ট ডু লাইক এণ্ড সাবস্ক্ৰাইব টু আৱাৰ চেনেল থ্যাংক ইউ